Hello everyone. আজি আমি বহুপদৰ পিছৰখিনি প্ৰশ্ন ডিসকাস কৰিব লৈছো 2.2 এক্সাৰসাইজ সো কোৱেশ্চন নম্বৰ 2 ত কি দিয়া আছে যে তলৰ জুৰকেইটাৰ সংখ্যা দুটা ক্ৰমে শূন্যবোৰৰ সমষ্টি আৰু গুণফল হিচাপে ধৰি প্ৰত্যেকৰ ক্ষেত্ৰত একোটা দ্বিঘাত বহুপদ নিৰ্ণয় কৰা এটা আমাক কি দিয়া আছে শূন্যবোৰৰ সমষ্টি তো sum of zeros আৰু গুণফল শূন্যবোৰৰ গুণফল that means product of zeros এটা সো কি দিয়া আছে আমাক ধৰি লওঁ ধৰু আলফা বিটা দুটা বহুপদটোৰ শূন্য দিয়া আছে কি দিয়া আছে আলফা প্লাস বিটা that means শূন্যবোৰৰ সমষ্টি 1/4 আৰু আলফা ইনটু বিটা কি দিয়া আছে গুণফল -1 তেতিয়াহলে নিৰ্ণয় বহুপদটো কি হ'ব x² minus alpha plus beta into x plus alpha into beta equal to 0 x² alpha plus beta কিমান 1/4 x plus alpha into beta -1 তেতিয়াহলে সো x² minus 1/4x plus into minus কি হ'ব -1 equal to 0 তেসো আমি লসাগুলম 4 হ'ব 4x² minus x minus 4 equal to 0 তো 4 তো যদি রাইট সাইডে গুছি যায় কিমান পাম 4x² minus x minus 4 equal to 0 তো এটো হৈছে নিৰ্ণয় বহুপদ পিছৰ প্ৰশ্নটো কি আছে সোৱা √2 আৰু 1/3 একি হ'ব ধৰো আলফা বিটা দুটা শূন্য তেতিয়াহলে দিয়া আছে আলফা প্লাস বিটা ইকুয়াল টু √2 তো আলফা ইনটু বিটা 1/3 তেতিয়াহলে নিৰ্ণয় বহুপদটো হ'ব কি হ'ব x² minus alpha plus beta into x plus alpha into beta equal to 0 এটা সো x² minus alpha plus beta কিমান √2 x plus alpha into beta 1/3 equal to 0 তেসো 3 আমি কি লব পাৰো লসাগু ললো LCM 3 পালো তো 3x² minus 3√2 x plus 1 equal to 0 3 ফালে গল থাকিল কি 3x² minus 3√2 x plus 1 equal to 0 বুজি পাইছা তো পৰৱৰ্তী প্ৰশ্নত কি আছে 0 শূন্যবোৰৰ সমষ্টি কিমান 0 আৰু গুণফল কিমান √5 0 and √5 ধৰো আলফা বিটা দুটা শূন্য তেতিয়াহলে দিয়া আছে আলফা প্লাস বিটা ইকুয়াল টু 0 আলফা ইনটু বিটা ইকুয়াল টু √5 তেতিয়াহলে নিৰ্ণয় বহুপদটো কি হ'ব x² minus alpha plus beta into x plus alpha into beta তো alpha x² minus alpha plus beta কিমান 0 into x plus alpha into beta কিমান √5 তো x² 0 into x means 0 plus √5 equal to 0 তো এটো হৈছে নিৰ্ণয় বহুপদটো পৰৱৰ্তী প্ৰশ্নটো কি আছে সোৱা পৰৱৰ্তী প্ৰশ্নটোত আছে 1 আৰু 1
Question number 4. 1 1 ধৰু আলফা বিটা দুটা শূন্য তেতিয়া হলে দিয়া আছে আলফা প্লাস বিটা ইকুয়াল টু কিমান 1 আলফা ইনটু বিটা ইকুয়াল টু 1 তে নির্ণয় বহুপদটো কি হ'ব বহুপদটো হ'ব x স্কয়ার মাইনাস আলফা প্লাস বিটা ইনটু x প্লাস আলফা ইনটু বিটা ইকুয়াল টু 0 তো x স্কয়ার মাইনাস আলফা প্লাস বিটা 1 ইনটু x প্লাস 1 ইকুয়াল টু 0 তো x স্কয়ার মাইনাস x প্লাস 1 ইকুয়াল টু 0 এটো হৈছে নির্ণয় বহুপদটো ঠিক আছে তো তোমালোকে এনেকেও লিখিব পাৰা p of x ইকুয়াল টু x স্কয়ার মাইনাস x প্লাস 1 আমি পৰৱৰ্তী প্ৰশ্নটো আহো পৰৱৰ্তী প্ৰশ্নটোত কি আছে শূন্য দুটাৰ সমষ্টি that means sum of zeros কিমান minus 1/4 আৰু গুণফল 1/4 that means product of zeros এতিয়া চোৱা question number 2 5 minus 1/4 and 1/4 ধৰো আলফা বিটা দুটা শূন্য তেতিয়া হলে দিয়া আছে আলফা প্লাস বিটা that means শূন্য দুটাৰ যোগফল কিমান -1/4 আৰু আলফা ইনটু বিটা 1/4 product of zeros কিমান 1/4 তেতিয়া হলে নির্ণয় বহুপদটো কি হ'ব x square minus alpha plus beta into x plus alpha into beta equal to 0 x square minus alpha plus beta কিমান -1/4 x plus alpha into beta 1/4 equal to 0 x square minus into minus plus 1/4 x plus 1/4 equal to 0 এতিয়া আমি কি লম লসাগু লম বা এলসিএম লম কিমান 4x স্কয়ার প্লাস x প্লাস 1 ইকুয়াল টু 0 4x স্কয়ার প্লাস x প্লাস 1 ইকুয়াল টু 0 4 টু ইফালে গল তো 0 হৈ গল তেতিয়া হলে নিৰ্ণয় বহুপদটো কি হ'ব 4 p of x equal to 4x square plus x plus 1 বুজি পালা তো পৰৱৰ্তী প্ৰশ্ন কি আছে 6 4 1 তো ধৰো একি ধৰি লোৱা আলফা বিটা দুটা শূন্য আৰু আমাক কি দিয়া আছে আলফা প্লাস বিটা শূন্যটাৰ যোগফল দিয়া আছে কিমান 4 and alpha into beta কিমান 1 তেতিয়া হলে বহুপদটো x square minus alpha plus beta into x plus alpha into beta equal to 0 x square minus alpha plus beta কিমান 4 to 4x plus alpha into beta কিমান 1 to 1 equal to 0 তেতিয়া হলে নির্ণয় বহুপদটো কি হ'ব নির্ণয় বহুপদ পলিনোমিয়ালটো আমি কি পাম x স্কয়ার minus 4x plus 1 লিখিবা p of x লিখিব পাৰা বুজি পালা এইখিনি আছিল কোৱেশ্চন নম্বৰ 2 কোৱেশ্চন নম্বৰ 3 কি দিয়া আছে দ্বিঘাত বহুপদবোৰ নিৰ্ণয় কৰা যাৰ শূন্যকেইটা তলত দিয়া ধৰণৰ এতিয়া আমাক কি দিয়া আছে শূন্যকেইটা দিয়া আছে তো আগৰ প্ৰশ্নটোত কি দিয়া আছিল শূন্যকেইটাৰ সমষ্টি দিয়া আছিল sum of zeros আৰু product of zeros আৰু শূন্যকেইটাৰ গুণফল দিয়া আছিল এতিয়া আমাক শূন্যকেইটা দিয়া আছে 3 question number 1 ধৰিলোৱা আমি ধৰিললে কি হয় সুবিধা হয় ধৰো শূন্য দুটা আলফা আৰু বিটা
তেতিয়াহ'লে কি দিয়া আছে আমাক আলফা ইকুৱেল টু -4 বিটা ইকুৱেল টু 3/2 তেতিয়াহ'লে আমি কি উলিয়াম শূন্য দুটাৰ যোগফল উলিয়াম শূন্য দুটাৰ সমষ্টি উলিয়াম বা sum of zeros তেতিয়াহ'লে আলফা প্লাস বিটা ইকুৱেল কিমান পাম -4 প্লাস 3/2 2 কি আহিব এলচিএম আহিব 2 4 গুণ 8 প্লাস 3 তেতিয়াহ'লে কিমান পাম -5/2 বুজিলা পিছতো আমি কি উলিয়াম শূন্য দুটাৰ গুণফল উলিয়াম product of zeros -4 into 3/2 4 3 গুণ 12 -2 তেতিয়াহ'লে কিমান পাম -6 ওকে এতিয়া আমি বহুপদটো উলিয়াব লাগে অলপ আগতে পাইছিলো কি ফৰ্মুলা আছিল x² minus alpha plus beta into x plus alpha into beta equal to 0 তেতিয়াহ'লে x² minus alpha plus beta কিমান পাইছো -5/2 আৰু alpha into beta -6 equal to 0 x² minus into minus plus 5/2x minus 6 equal to 0 2 LCM আহিব 2x² plus 5x minus 12 equal to 0 2x² plus 5x minus 12 equal to 2 ইফালে গ'ল বলে কিমান হ'ব 0 তেতিয়াহ'লে ইমান নিৰ্ণয় বহুপদটো হ'ব 2x² plus 5x minus 12 বুজি পালা একদম ইজি প্ৰেক্টিস কৰিবা পাৰি যাবা সো কোৱেশ্চন নম্বৰ 3 কোৱেশ্চন 2 কি আছে 5 and 2 দিয়া আছে তো শূন্য দুটা দিয়া আছে তো ধৰি লওঁ শূন্য দুটা let zeros of the polynomial alpha and beta alpha beta শূন্য দুটা ধৰি ললো তেতিয়াহ'লে alpha equal কিমান আমাৰ 5 beta equal to কিমান 2 তো শূন্য দুটাৰ সমষ্টি উলিওৱা that means sum of zeros so alpha plus beta equal to 5/2 sorry 5 plus 2 equal to 7 আৰু শূন্য দুটাৰ গুণফল উলিওৱা alpha into beta 5 into 2 কিমান 10 তেতিয়াহ'লে বহুপদটো কি হ'ব বহুপদটো x² minus alpha plus beta into x plus alpha into beta equal to 0 হয়নে তো x² minus alpha plus beta আমি কিমান পাইছিলো sum of zeros 7 x plus alpha into beta গুণফল কিমান পাইলো 10 equal to 0 তেতিয়াহ'লে নিৰ্ণয় বহুপদটো কি হ'ব বহুপদটো হ'ব x² minus 7x plus 10 একদম ইজি সো কোৱেশ্চন নম্বৰ 3 টো কি দিয়া আছে -1/3 আৰু -1 ধৰি লওঁ ধৰো আলফা বিটা দুটা শূন্য কাৰ বহুপদটো ঠিক আছে তেতিয়াহ'লে দিয়া আছে alpha equal to কিমান 1/3 beta equal to কিমান -1 এটা শূন্য দুটাৰ যোগফল কি হ'ব alpha plus beta equal to 1/3 plus -1
1/3 plus into minus minus 1. So 3 LCM হলো 1 minus 3. কিমান পাম minus 2/3. Next শূন্য দুটাৰ গুণফল. That means product of zeros. কিমান হ'ব alpha into beta 1/3 into minus 1. তো minus 1/3. তেতিয়াহ'লে বহুপদটো কি হ'ব বহুপদটো হ'ব x square minus alpha plus beta into x plus alpha into beta equal to 0. So x square minus alpha plus beta minus 2/3 x plus alpha into beta minus 1/3 equal to 0. তেতিয়াহ'লে x square minus into minus plus 2/3 into x minus 1/3 equal to 0. Then we LCM long 3x square plus 2x minus 1 equal to 0. 3x square plus 2x minus 1 equal to 0. তো নির্ণয় বহুপদটো ये होगा 3x square plus 2x minus 1 equal to p of x. ঠিক আছে question number 3 শেষৰ প্ৰশ্নটো আহো কি আছে 3/2 আৰু minus 2 ধৰো শূন্য দুটা alpha and beta দিয়া আছে alpha equal to 3/2 and beta equal to minus 2. তেতিয়াহ'লে শূন্য দুটাৰ সমষ্টি that means alpha plus beta equal to কিমান পাম 3/2 plus minus 2. তো 3/2 minus 2 2 LCM ললো 3 minus ইয়াত 1 আছে 1 ইনটু কৰিলে 2 2 into 2 কিমান 4 তো minus 1/2. তেতিয়াহ'লে শূন্য দুটাৰ গুণফল that means product of zeros alpha into beta equal to কিমান পাম 3/2 into minus 2. তো প্লাস into minus minus 2 3 গুণ 6/2 তো 2 এ ক্যান্সেল যাব থাকিল কি minus 3. তেতিয়াহ'লে বহুপদটো কি হ'ব x square minus alpha plus beta into x plus alpha into beta equal to 0. x square minus alpha plus beta কিমান minus 1/2 x plus alpha into beta minus 3 equal to 0. x square minus into minus plus 1/2 x plus into minus minus 3 equal to 0. আমি কিলম LCM লম 2x square plus x minus 6 equal to 0. 2x square plus x minus 6 equal to 0. 2 to ইফালে আহিল 2 লগত 0 into হৈ গ'ল 1 পালো 0. তেতিয়াহ'লে নিৰ্ণয় বহুপদটো p of x equal to 2x square plus x minus 6. তেখিনি লৈকে আমাৰ question number 3 complete হ'ল. এতিয়া যদি তোমালোকৰ কিবা ডাউট আছে কমেন্ট সেকশনত জনাব পাৰা আৰু যদি ভিডিওটো তোমালোকৰ ভাল লাগিছে লাইক শেয়াৰ এণ্ড কমেন্ট কৰিবা.